নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম বন্ধুসকল ইতিমধ্যে আপোনালোকৰ গ্ৰেড ফ'ৰৰ ইণ্টাৰভিউৰ এডমিট কাৰ্ডসমূহ আহিছে আৰু এডমিট কাৰ্ডৰ লগতে আপোনালোকৰ আণ্ডাৰ টেকিং আৰু চেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো এডমিটৰ লগতে আহিছে আৰু দুটা কপি আপোনালোকৰ আছে দুইটা কপি আপোনালোকে প্ৰিণ্ট কৰি ল'ব বহুসংখ্যক প্ৰাৰ্থীয়ে চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বা আণ্ডাৰ টেকিং কিয় লোৱা হয় বা এই বস্তুটোনো কি হয় কেনেকৈ ফিল আপ কৰা হয় কি কি কথা মনত ৰাখিব লাগে ইত্যাদি বিভিন্ন সন্দৰ্ভত প্ৰশ্ন কৰি আছে সেইবাবে আজিৰ এই ভিডিঅ'টোত আণ্ডাৰ টেকিং এণ্ড চেল্ফ ডিক্লেৰেশ্যন ফৰ্মৰ ওপৰত আপোনালোকক কিছু কথা কোৱা হ'ব আৰু কেনেকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব কি কি কথা মনত ৰাখিব সকলো ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোত পাই যাব বন্ধুসকল আণ্ডাৰ টেকিং এণ্ড চেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো একচুৱেলি শপতনামাৰ গোটেই হয় আপোনাক যেতিয়া আপুনি কিবা এটা কথা অন্যায় কৰাৰ সুযোগ থাকে তেতিয়া এনেকুৱা ধৰণৰ চেল্ফ ডিক্লেৰেশ্যন বিচৰা হয় আপোনাৰ পৰা ক্লেৰিফিকেশ্যন বিচৰা হয় যাতে আপুনি সত্য আৰু শুদ্ধ ডাটা দিয়ে আৰু আপুনি যাতে কোনো ধৰণৰ অন্যায়ৰ আশ্ৰয় নলয় পিছত যাতে কেনেবাকৈ যদি কমিটি বা যিটো কৰ্তৃপক্ষক আপুনি দি আছে চেল্ফ ডিক্লেৰেশ্যনটো সেই কমিটিৰ ওচৰত কেনেবাকৈ যদি আপুনি কিবা ভুৱা ডাটা বা আপুনি যদি কিবা মিছাৰো আশ্ৰয় লয় তাৰ বাবে আপুনি নিজেই দায়ী হ'ব কমিটি আপোনাৰ ওচৰত দায়ী নহয় সেইবাবে আণ্ডাৰটেকিং আৰু চেল্ফ ডিক্লেৰেশ্যন বিচৰা হয় যাতে আপুনি নিজৰ শুদ্ধতা আৰু সত্যতা আপুনি নিজে স্ব জ্ঞানে কথাখিনি আপুনি ডিক্লেৰেশ্যন দিয়ে কৰ্তৃপক্ষৰ ওচৰত গ্ৰেড ফ'ৰ অৰেল টেষ্ট বা ইণ্টাৰভিউৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ আণ্ডাৰ টেকিং আৰু চেল্ফ ডিক্লেৰেশ্যনৰ যথেষ্ট আৱশ্যক আছিলে গতিকে এইটো এটা ভাল পদক্ষেপ এতিয়া আহোঁ আপোনালোকে কেনেধৰণে এই চেল্ফ ডিক্লেৰেশ্যন বা আণ্ডাৰটেকিংখন ফিল আপ কৰিব প্ৰথমতে আণ্ডাৰ টেকিঙত আপোনালোকে দেখিছে ৰ'ল নাম্বাৰ আপোনালোকৰ থাকিব যিহেতু আমাৰ ভিউৰ এগৰাকীৰে মই এই ফৰ্মখন লৈছোঁ গতিকে মই তেওঁৰ যাতে গোপনীয়তা ৰক্ষা পৰে সেইবাবে মই কথাখিনি অৰ্থাৎ তেওঁৰ ডিটেইলছখিনি ঢাকি দিছোঁ গতিকে আপোনালোকৰ ইয়াত ৰোল নাম্বাৰ থাকিব এপ্লিকেশ্যন নাম্বাৰ থাকিব এইখিনি তাৰপৰাই প্ৰিণ্ট হৈ আহিছে আৰু আপোনাৰ ফটো থাকিব আৰু চহীটো থাকিব তাৰপিছত আপোনালোকৰ ইয়াত নিজৰ নামটো থাকিব আৰু ভিলেজ টাউন মই নিজৰখিনি দি দিছোঁ বনাই ট্যক ধৰক ভিলেজখনৰ নাম আপোনালোকৰ যি সেইটো দিব পব্লিক দি আপোনালোকৰ টাউনখনৰ নাম দিব পুলিচ ষ্টেচন টিয়ক আপোনালোকৰ যি যি পুলিচ ষ্টেচন হয় সেইটো লিখিব ছাব ডিভিজন আপোনালোকৰ কি হয় সেইটো লিখিব ডিষ্ট্ৰিক্ট কি হয় মোৰ যোৰহাট জিলা আকৌ এবাৰ স্পষ্ট কৰি দিওঁ মই গ্ৰেট ফ'ৰ এক্সাম দিয়া নাই মই মাথো আপোনালোকক বুজি পাবৰ বাবে মোৰ নামসমূহ এইখন বেলেগেই হয় বৰা এক্স ৱাই জেড কোনোবা এজন বৰা উপাধিৰ হয় মই তেওঁৰ নাম উল্লেখ নকৰোঁ ইয়াত আৰু আপোনালোকে এইদৰে পুৰোৱাৰ পিছত যিটো আপোনালোকৰ প্লেচ থাকিব প্লেচটো আপোনালোকে যিটো জেগা বিলং কৰে বা আপোনাৰ ঘৰ য'ত হয় ধৰক আপোনাৰ ঘৰ মোৰ ঘৰ বনাই বনাই দিব পাৰে প্লেচ আৰু ডেটটো আপুনি যিদিনা এই চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন জমা দিব ধৰক আপোনাৰ ডেট আছে একজাম হোৱাৰ ডেট স্কিল এক্সাম হোৱাৰ ডেট আছে যেনিবা পাঁচ তাৰিখ পাঁচ জানুৱাৰী তেনেহ'লে পাঁচ এক দুহেজাৰ তেইছ দিব আৰু যিসকলৰ বাৰ তাৰিখ পৰিছে বাৰ এক দিব যিসকল ফেব্ৰুৱাৰীত পৰিছে ধৰক পাঁচ ফেব্ৰুৱাৰী ফাইভ টু টু থাউজেণ্ড টুৱেণ্টি দিব সেই ডেটটোতে আপোনালোকে ইয়াত উল্লেখ কৰিব আৰু বন্ধুসকল যিসকলে দুয়োটা উত্তীৰ্ণ হৈ আছে ক্লাছ টেন আৰু ক্লাছ এইট দুখন দুখন আপোনালোকে উলিয়াই নিব মানে ক্লাছ এইটৰ বাবে দুখন আৰু ক্লাছ টেনৰ বাবে দুখন এনেও আপোনালোকৰ দুদিন অনুষ্ঠিত হ'ব বেলেগ বেলেগ দিনত সেইবাবে আপোনালোকে নিবই গতিকে প্ৰিণ্ট কৰোঁতে আপোনালোকে সম্পূৰ্ণ এডমিট কাৰ্ডটোৱে প্ৰিণ্ট কৰিব তাতে দুখন দুখন কপি দিয়া আছে আপোনালোকে কেইটামান প্ৰশ্ন সুধিছিলে সেই প্ৰশ্নকেইটাৰ উত্তৰো ইয়াৰ লগতে দি যাওঁ বহুতে সুধি আছে যে প্ৰেজেণ্ট এড্ৰেছ দিম নে পাৰ্মানেণ্ট এড্ৰেছ দিম আপোনালোকৰ যিটো ইয়াত এড্ৰেছ আহিছে বন্ধুসকল আপোনালোকে পাৰে যদি পাৰমানেণ্ট এড্ৰেছে দিব কিয়নো আপোনাৰ ডকুমেণ্টসমূহ মানে যিবিলাক আপোনাৰ এড্ৰেছ প্ৰুফ আছে ডকুমেণ্ট বা আপুনি অনলাইন এপ্লাই কৰোঁতে সাধাৰণতে পাৰমানেণ্ট এড্ৰেছকৈ দিয়া যায় গতিকে আপোনালোকে চাই ল'ব অনলাইন এপ্লাই কৰোঁতে আপুনি কোনটো এড্ৰেছ দিছে আৰু আপোনাৰ ডকুমেণ্টসমূহত যদি পাৰমানেণ্ট এড্ৰেছ আছে গতিকে সেইটো এড্ৰেছে আপোনালোকে দিব আপুনি এতিয়া কোনোবা কৰ্মসূত্ৰে গুৱাহাটীতো থাকিব পাৰে বা কোনোবা গোৱালপাৰাতো থাকিব পাৰে কিন্তু অৰিজিনেল ঘৰ যদি শিৱসাগৰ যোৰহাট এনেকুৱা থয় গতিকে পাৰমানেণ্ট এড্ৰেছ হ'ব আপোনাৰ যোৰহাট শিৱসাগৰ গতিকে আপোনালোকে সেই এড্ৰেছটোৱে দিব কিয়নো আমাৰ মেইন ডকুমেণ্টসমূহতো সেই এড্ৰেছটোৱে থাকে গতিকে চাই ল'ব আপোনালোকে কি বুলি আছে আপোনালোকৰ যদি প্ৰেজেণ্ট এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছ একেই হয় তেতিয়াতো কোনো কথা নাই আপোনালোকে সেইমতে দিলেই হ'ব আৰু বহুতে সুধি আছে তেওঁলোকৰ এতিয়াহে গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে কিন্তু মাৰ্চ মাহত যেতিয়া এডভাৰ্টাইজ ওলোৱা নাছিলে তেতিয়া তেওঁলোকৰ কমপ্লিট হোৱা নাছিলে আৰু ইয়াততো মেক্সিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী বুলি ডিক্লেৰেশ্যন দিব লাগে তেওঁলোকে দিব নাই বন্ধুসকল আপোনালোকে এতিয়া হায়াৰ ছেকেণ্ডেৰী বুলিয়ে দিয়ক কিয়নো আপোনালোকে সেই সময়ত এপ্লাই কৰিব পৰা নাছিলে গ্ৰেড থিত বিশেষকৈ বেচেলৰ ডিগ্ৰী যিখিনি ওলাইছিলে গ্ৰেড থ্ৰি তাততো আপোনালোকে এপ্লাই কৰিব পৰা নাছিলে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কেইটাত পাৰিছে বাৰু সেইবাবে আপোনালোকে খালী কোনোবাই যদি অবজেকশ্যন ধৰে আপোনালোকে কথাটো বুজাই দিব ভালদৰে আপোনাৰ ওচৰত যিহেতু লিগেল ডকুমেণ্ট আছে কিবা যদি আপোনাৰ চাৰ্টিফিকেট ইছ্যু হৈছে বা আপোনালোকৰ মাৰ্কশ্বিট ইছ্যু হৈছে তাত ডেট থাকিব আৰু এডভাৰটাইজমেণ্টৰ ডেটটো আছে গতিকে আপোনালোকে ভালদৰে বুজাই ক'ব পাৰিব যদিহে পিছত কোনোবাই অবজেকশ্যন ধৰে এতিয়া আহোঁ আপোনালোকে চেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো কেনেকৈ পূৰাব ওপৰত লিখা থাকিব চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বুলি আৰু আপোনালোকে ডেটেটটো যিদিনা আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব বা যিদিনা আপোনালোকে ডকুমেণ্টসমূহ জমা দিব সেই ডেটটো দিব ওপৰত আৰু ইয়াত একেই এজন বিশেষ প্ৰাৰ্থীৰ নাম আছে গতিকে মই ঢাকি দিছোঁ সকলো ৰোল নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰ ফুল নেম এইবিলাক তাৰ পৰাই আহিব সকলো এই ডিটেইলছ এক ছাৰ্ভিচমেন ন' বা আপোনালোকৰ যি য'ত ক্ৰাইটেৰিয়া আছে সেইমতে ইয়াত আহি যাব তাৰপিছত আপোনালোকে ফিল আপ কৰিব লগা কথাখিনি হ'ল লিষ্ট অব ডকুমেণ্ট আপোনালোকে কি কি জমা দিব সেইখিনি আপোনালোকে চেল্ফ এটেষ্টেডটো কৰিয়ে নিব জেৰক্স কপি লৈয়ে যাব য'ত এটা বিচাৰিছে এটা নিব য'ত দুটা বিচাৰিছে দুটা কপি নিব ইয়াত উল্লেখ আছেই এডমিট কাৰ্ড অৱ ইণ্টাৰভিউ আপোনালোকে লৈ যাব ইয়াত য়েছ কৰিব আৰু এডমিট কাৰ্ডটো যিটো ফাৰ্ষ্ট পেজটো তাৰ আপোনালোকে দুটা কপি লৈ যাব ইয়াত নাই উল্লেখ নাই কৰা যদিও আপোনালোকে দুটা কপি লৈ যাব আমাৰ যিখিনি গ্ৰেড থ্ৰীৰ স্কিল এক্সাম হৈছিলে বেচেলৰ ডিগ্ৰী উই কম্পিউটাৰ তাতো এডমিট কাৰ্ড আছিলে কিন্তু এটা কপি বিচাৰিছিলে গতিকে এটা এক্সট্ৰা কপি আপোনালোকে লৈ ল'ব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ইয়াৰ আপোনালোকে দুটা কপিয়ে নিব এটা অৰিজিনেল এটা আপোনালোকে জেৰক্স কপি যিহেতু অনলাইন কপি যেতিয়া অৰিজিনেল জেৰক্স বুলি কথা নাই যিহেতু অনলাইনতে জেনেৰেট হয় গতিকে এটা অৰিজিনেল হিচাপে এটা তাত জমা দিবৰ বাবে দুটা কপি নিব কৈছোঁ এনেই দুটা নালাগে যদি আপোনালোকৰ ওলাই আছে তেন্তে এটা জেৰক্স নিলে হ'ব আৰু এজ প্ৰুফ আপোনালোকে এডমিট কাৰ্ড এইচ এছ এল চিৰ লৈ যাব বা বাৰ্থ চাৰ্টিফিকেট আৰু কিছুমানৰ নাই বুলি কৈছে মানে দুহেজাৰ পোন্ধৰ চনৰ আগত হয়তো এডমিট কাৰ্ডসমূহত ডেট অফ বাৰ্থ অহা নাছিলে তেওঁলোকে বাৰ্থ চাৰ্টিফিকেট নিয়ক আৰু যদি আপোনালোকৰ এজ প্ৰুফ অন্যান্য এজ প্ৰুফ কিবা ডকুমেণ্ট আছে লৈ যাব একোৱেই নাথাকিলে নহ'লে একো যদি ডকুমেণ্ট নাথাকে ক'ৰ্ট এফিডেভিট এটা লৈ যাব আৰু এইটো ঘৰৰ এগেইনষ্টটো আপোনালোকে য়েছ কৰিব আৰু যিসকলৰ মাৰ্কশ্বিট আছে চাৰ্টিফিকেট আছে এইচ এছ এল চি ক্লাছ এইট এইবিলাকৰ তেওঁলোকে ই এছ কৰিব সকলোৰেতো থাকিবই লাগিব গতিকে এইটো ঘৰতো ই এছ মাৰিব আৰু এডিশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে যদি দিছিলে কিবা সেইটো আপোনালোকে থাকিলে ই এছ দিব আৰু নাই যদি ন' দিব মেক্সিমামৰ নাই এডিশ্যনেল কোৱালিফিকেশ্যন গতিকে ইয়াত মই ন' বুলি দিছোঁ আৰু আপোনাৰ যদি কাষ্ট চাৰ্টিফিকেট আছে কিবা এছ চি এছ টি অ' বি চি এম অ' বি চি ই ডব্লিউ এছ পি ডব্লিউ বি ডি তেতিয়া আপোনালোকে ইয়াত য়েছ মাৰিব আৰু আপুনি যদি ইউ আৰ হয় তেন্তে আপুনি নও মাৰিব পাৰে বা আপোনালোকে খালীও ৰাখিব পাৰে এইটো আপুনি যদি জেনেৰেল কাষ্ট হয় তেন্তে এইটোৰ কোনো আৱশ্যকতা নাই কাষ্ট চাৰ্টিফিকেট যিহেতু নাথাকে আৰু এক্স ছাৰ্ভিচমেণ্টৰ চাৰ চাৰ্টিফিকেট যদি আছে আপোনাৰ এক্স চাৰ্ভিচমেন তেন্তে আপোনালোকে য়েছ কৰক যাৰ যাৰ নাই ন' কৰি দিয়ক আৰু ফটো আইডেণ্টিটি প্ৰুফটো আপোনালোকে নিব লাগিবই সেইটো য়েছ কৰিব সকলোৱে আৰু টু কপিজ অফ চেল্ফ এটেচটেড পাছপ'ৰ্ট চাইজ ফটো আপোনালোকে এইটো নিবই গতিকে য়েছ কৰিব আৰু টু কপিজ অফ আণ্ডাৰটেকিং এণ্ড চেল্ফ ডিক্লেৰেশ্যন এইটো আপোনালোকে ডাউনলোড কৰি লৈছে গতিকে এইটো য়েছ কৰিব আৰু ছিগনেচাৰ কৰিব শেষত মই মোৰ চহীটোকে ইয়াত কৰি দেখাইছোঁ যিহেতু বেলেগ এগৰাকী কেণ্ডিডেটৰ মই এই আপোনালোকক আণ্ডাৰটেকিং আৰু ডিক্লেৰশ্যন ফৰ্মখন পূৰাই দেখাই আছোঁ গতিকে মোৰ চহীয়ে ইয়াত মাৰি দিছোঁ কিন্তু আপোনালোকে নিজৰ নিজৰ চহীসমূহ মাৰিব নিজৰ নিজৰ জেগাত আৰু বাওঁফালে যিটো আছে ছিগনেচাৰ ডেজিগনেশ্যন আই চি ছাবমিশ্যন টিম নাম্বাৰ এইবিলাক আপোনালোকে এতিয়াই ঘৰৰ পৰা পূৰাই নিনিব তাত হয়তো এইখিনি অফিচিয়েলৰ বাবে ৰখা হৈছে বা আপোনালোকক তাত যদি কিবা কৰিব লগা হয় আপোনালোকক জনাব এইখিনি আপোনালোকে খালী ভাগেই লৈ যাব এইখিনিয়ে আছিলে চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম আৰু আণ্ডাৰটেকিং ফৰ্মৰ আপোনালোকে মনত ৰাখিব লগা কথা বা আপোনালোকে কেনেকৈ পুৰাব লাগিব সকলো ডিটেইলছ মই কৈ দিলোঁ আৰু যদি এইখন পুৰাওঁতে আপোনালোকৰ কিবা এনি প্ৰব্লেম হয় বা কিবা কুৱেৰিজ থাকে আমাক কমেণ্টত জনাব পাৰিব আৰু যিসকলে আমাৰ এই চেনেলটো চাই আছে ভিডিঅ'টো চাই যদি আপোনালোকে উপকৃত হৈছে বুলি ভাবিছে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আমি আজি আপোনালোকক যিমান পাৰোঁ চেল্ফ ডিক্লেৰেশ্যন ফৰ্মৰ আপোনালোকৰ ডাউটসমূহ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ পুনৰ আমি এটা নতুন ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকক লগ পাম যিসকলে প্ৰথমবাৰৰ বাবে এই চেনেলটো চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আমি ভিডিঅ'সমূহ দিলেই আপোনালোকে ন'টিফিকেশ্যনসমূহ পাব পাৰে ধন্যবাদ জয় অসম